আজ ভাত আৰু মাংস দিয়ে ইমান মৰম কৰিলে কি হ'ব আৰু গুড মৰ্ণিং ফ্ৰেণ্ডছ, নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে ৱেলকাম জনাইছো। এতিয়া সময় হৈছে ৰাতিপুৱা 9টা, গোটেই কামকেইটা শেষ কৰিলো, অকণমান আজৰি হৈ আছো, হাত মুখ ধুলো মজাকে, এতিয়া ওলাই যাবলৈ আছো বজাৰলৈকে। মৰমৰ দেহাই কি কৰিছে চাওক, পুৰা চফা কৰি আছে, বোৱাৰীৰ কাম হয় ৰাতিপুৱা শুই উঠাৰ লগে লগে চকা চফা কৰা, আৰু আমাৰ যোনটো মেইন মৰাম বুলি কয় চাংঘৰ, সেই চাংঘৰটো ধুনীয়াকে লিপিব লাগে। তো এতিয়া বৰষুণটো দি আছে মিহি মিহি কৈ, তাৰপিছত এতিয়া মই ওলাই গ'লো বজাৰলৈকে। আজি অকণমান ফুড ব্লগ টাইপৰে বনাই দিম বুলি ভাবিলোঁ, গাহৰি মাংস নোখোৱা বহুত দিনে হ'ল, সেইকাৰণে ভাবিলোঁ গাহৰি মাংসকে লৈ লওঁ, টিকেট দি যাব লাগিব, গাড়ীখনকে লৈ গ'লোঁ হয়, কিন্তু গাড়ীখন ঘৰত নাই, বৰ্তমান দাদাই ক'বালৈ গৈছে, আৰু আৰু নাই, মোৰ ভণ্টীও নাই, মা আৰু ভণ্টী ক'বালৈ গৈছে ভেকেশ্যন। মই আৰু দেহা এতিয়া ধুনীয়াকে আমি কি খাম আজি, গাহৰি মাংস ন, আমি গাহৰি মাংস খাম আজি, মতা মাইকী খালে অকল দেই। এইয়া চাওক কিনকিনীয়া বৰষুণ দি আছে, একদম পুৰা আমনি কৰি দিছে। মই ৰেইনকোট লগাই ল'লোঁ, এতিয়া ফটকে গৈ বজাৰকেইটা কৰি আহোঁ, তাৰপিছত আপোনালোকক ধুনীয়াকে দেখাম আমাৰ আজি চিম্পল এটা ৰেচিপি, আৰু আগতো বনাইছোঁ যদিও মানে আপোনালোকে পাহৰি যাব পাৰে, আপোনালোকে ধুনীয়াকৈ ইজি প্ৰচেছত সেইটো বনাই খাব পাৰিব। এতিয়া গৈ লওঁ ফটকে, গৈ বস্তুকেইটা লৈ আহিলোঁ, চাই থাকিব ভিডিঅ'লৈকে। ফাইনেলি আহি পালোঁ ঘৰলৈকে, বৰষুণ টিপি টিপি, তাৰপিছত কি কি বস্তু লৈ আহিছোঁ আপোনালোকক মই দেখাব বিচাৰিছোঁ। গাহৰি মাংস আৰু এইটো কাৰণে মেইনলি মই যোৱা লিখা হল বুলি ক'লেও ভুল নহ'ব, আৰু যিহেতু মোক পাঁচদিন আগতে মোক ফোন কৰিছিলে দীপদাই, ডিব্ৰুগড়ৰ পৰা ব্লুজন এক্সটিকাৰ অ'নাৰ দীপদাই মোক ফোন কৰিছিলে কি মানে বাঁহ গছৰ কি ফৰ্মেণ্টেডটো লাগে বুলি কৈছে। এইটো কেঁচাটো হয়, শুকানটো যদি পোৱা হ'লে ভাল আছিলে, যিহেতু আজি বৰষুণ দিছে, বৰষুণ দিলে মানে কি শুকানটো নাপায়, তো তিতি গ'লটো ৱেষ্ট হৈ যাব ন। ভুলুকা বাহৰ বুলি কৈছে, ভুলুকা বাহৰকেইটা ভাল হয় হেনো। দেহাই মোৰ আজি যোগালি, দেহা তুমি শুনা, আদা নহৰুটো পিচা, আৰু জলকীয়াটো শ্লাইচ কৰি কাটা, তাৰপিছত পিঁয়াজটো, এতিয়া বস্তু বাহানিকেইটা দেহাই ধুনীয়াকৈ চিল কৰি আছে, আৰু মই এতিয়া ক'ত গ'লো জানে, গাখীৰ ল'বলৈ, কাৰণ যিহেতু গাখীৰ আমাৰ মেকুৰীৰ কাৰণে লোৱা হয়, আৰু আমাৰ মেকুৰীকেইটা গাখীৰ নহ'লে, মাছ নহ'লে, মাংস নহ'লে নেখায়। মই যেতিয়া বনাম বুলি কওঁ তেতিয়া মানে তাই ভোক লাগে। বইল কৰা সম্পূৰ্ণ হৈ গ'ল, ঝোলকেইটা থৈ দিওঁ, ঝোলকেইটা মেকুৰী আৰু আমাৰ টাইচেনৰ কাৰণে, আৰু কেইপিচমানো দিম বাৰু, অকলে নাখাওঁ, টাইচেনৰ কাৰণে থৈ দিম, অকণমান অকণমানকৈ চবক দিম, আমি চবে এয়া চবে মিলিজুলি খাম, সেইবুলি মানে দেহা আৰু ময়ে বোল নহয়, টান দি আছে পিঁয়াজ কাটি। বহুতে গম পায় কি তেল নলগোৱাকে কেনেকে গাহৰি মাংস বনায়, আপোনালোকক হলেও যোনে যোনে নাজানে আপোনালোকক ধুনীয়াকে মই দেখাই দিওঁ। যদি তেল ব্যৱহাৰ কৰে এক্সট্ৰা তেল, তেতিয়া আপোনালোকৰ ফেটছটো আপোনালোকৰ ডাবল হৈ যাব, যিহেতু বেছি তেল ব্যৱহাৰ কৰিব নালাগে বুলি কয়, আপোনালোকে যদি ডাবল ডাবল তেল লগায় তেনেহ'লে আপোনালোকৰ শৰীৰৰ কাৰণে বেয়া হোৱাৰ চান্সেছ আছে। চাওক তেল ওলাব ধৰিছে, আৰু এয়া চাওক ইমানখিনি তেল ওলাইছে, আৰু ওলাব বাকী, আপোনালোকক দেখাইছোঁ বুলি মোৰ মুখতে তেল লাগি গৈছে, ঠিক আছে এতিয়া আইচ লগাই দিব লাগে ডাইৰেক্ট, ভাল হয় ন, অকণমান সাৱধানে কৰিব লাগে, আপোনালোক দেখাইছোঁ বুলি লাগি গ'ল আৰু তেলটো, সাৱধানে এইকাৰণে কৰিব লাগে, নহ'লে মানে আকৌ মুখে চুখে লাগি যাব অলপ অলপ আগৰ নিচিনা আকৌ। এইয়া চাওক কিমান তেল ল'লে, গাহৰি মাংসৰ তেল আছে লাইক এপোৱা, তে এপোৱাত ইমান তেল লৈছে, যদি এক্সট্ৰা আপোনালোকে যদি তেল লগাই খায় তো আপোনালোকৰ পেটত কিমান তেল হ'ব আৰু কিমান ফেটছ বাঢ়িব, আৰম্ভ কৰি দিওঁ। আদা নহৰু আৰু জলকীয়া ফ্ৰাইড কৰা হৈ গ'ল, তো আপোনালোকে তেনেকৈ পিচেছ কৰে তাৰ ফ্লেভাৰটো অকণমান বেলেগ হয়। এতিয়া লগাই লওঁ পিঁয়াজটো, এনেইতো মাংসটো সিজিলে আৰু ফ্ৰাইড কৰাও আছে, তো এতিয়া মজাকৈ লগাই দিওঁ, ইমানে বেছি নাখাওঁ আৰু ৰাতিৰ কাৰণে এইটো থৈ দিওঁ, পিঁয়াজ অকণমান বেছি হ'লে মানে অলপ টেষ্টিও হয়, তো এতিয়া অলপ নিমখ আৰু ফালি লগোৱা নাই, তো এইটো লগাই দিম মজাকৈ লগাই, তাৰপিছত 10 মিনিটমান থৈ দিম। আৰু এটা বস্তু লগাবলৈ পাহৰি আছিলোঁ, তো আপোনালোকক মই দেখাই আছোঁ, তো এয়া চাওক বাঁহ গছৰ ফাৰ্মেণ্ট কৰা হ'ল, 2 সপ্তাহমান লোৱা, মজাকৈ লগাই দিওঁ, বেছি নহয় 2 চামুচ বা 3 চামুচহে ব্যৱহাৰ কৰিব লাগে, বেছি লগালে মানে অকণমান তিতা হৈ যায়গৈ, ফাৰ্মেণ্ট কৰা হয়তো ইয়াৰ অকণমান টেঙা টেঙা ফ্লেভাৰ এটা আহে, আৰু লগত ফ্লেভাৰটো মজা হয় আৰু বহুত টেষ্টি হয়, আৰু এইটো এতিয়া অলপ লৰাই দিওঁ, লৰাই দি তাৰপিছত মই এইটো বন্ধ কৰি থৈ দিম। আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ, যদি ভাল চব্জি যদি আপোনালোকে খাব বিচাৰে তেনে ল' ফ্লেমৰ চব্জি বনাব, ল' ফ্লেমৰ চব্জি বনালে মানে বহুত টেষ্টি হয়, অকণমান টাইম দিয়ক ভাল চব্জি খাবলৈ কাৰণে,
সদায় মই হাতৰ পৰা বনাওঁতে দেহাই নাখাওঁ সেইকাৰণে ভালকৈ বনাই খুৱাম বুলি তিনি চাৰি মাহৰ পাছত আজি দেহাক মোৰ হাতৰ পৰা খুৱাবলৈ আছোঁ। বহুত দিন হ'ল দেহাও মিছ কৰি আছিলে, সেইকাৰণে ক'লে আৰু তেলটো বহুত ওলাইছে কিন্তু তেলটো নাখাওঁ দেই। সময় হৈছে 12টা, টাইমটো গৈ আছে, ভোকো লাগিছেগৈ অলপ। ভোক লাগিলে মানে অকণ বেছিকে খাব পাৰিমগে, ভাতটো বাহু আৰু ভোক লাগিছে বহুত। ভাত বাঢ়ি ললো এইকাল, ভাবিছে নেকি মই অকলে খাম বুলি? নহয়, দেহা আৰু মই একেলগে খাম আৰু লগত দেখাব বিচাৰিছো। এই আচাও হয় এপিচ ট্ৰাই কৰিম। ব্ৰহ্মচুৰৰ ফ্লেভাৰটো গাহৰি মাংস লগত মজা হৈছে। ইয়াত আছে ডাল লগত ফ্ৰাইড মাংস আৰু এই আচাও ভোট জলকীয়া মানে চিকিমি জলকীয়া হয়তো লগত ৰক চল্ট গ্ৰহণ কৰিম আৰু মই আৰু দেহা মজাকে যদি আপোনালোকে যদি নিজৰ ৱাইফক ভাল পায় তেন্তে একেলগে ভাত খাবলৈ ট্ৰাই কৰিব। কেতিয়াও আপুনি নিজৰ ৱাইফক অকলে অকলে নুখাব, কেতিয়াবা অকলে অকলে খাবলগীয়া হ'ব পাৰে, কিন্তু টাইম পালে নিজৰ ৱাইফৰ লগত খাবলৈ চেষ্টা কৰিব একেলগে একেটা থালি। তেতিয়া মৰম বাঢ়ে, কিন্তু বহুত মৰম বাঢ়ে। এনেকৈ আমি আগৰ পৰা খাই আহিছোঁ, মোৰ মাও একো নকয় আৰু মোৰ বাবাও একো কোৱা নাছিলে, তো সেইটো আমাৰ মৰম। আৰু ইমানেই আৰু আজিৰ ভিডিঅ', অকণমান শ্বৰ্ট হ'ব পাৰে আৰু মজাকৈ আজি খাই লওঁ এসাঁজ ভাত আৰু মাংস দি। ইমান মৰম কৰিলে কি হ'ব আৰু, আপোনালোকে নজলিব দেই, আৰু মৰম কৰিব নিজৰ ৱাইফক। ইমানে আৰু আজিৰ ভিডিঅ', বাই বাই, টেক কেয়াৰ।